নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু সকলোৰে কাৰণে ভাল খবৰ, যিসকল কেণ্ডিডেটে গেট ফ'ৰৰ এডমিট কাৰণে ৰৈ আছিলে, ডি এছ এছ আছাম, ডি এম ই আছাম, ডি এছ এছ এফ ডব্লিউ আছাম আৰু ৱাই এছ আছাম, ইতিমধ্যে এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংকটো এক্টিভেট হৈছে। তো আপোনালোকক ডাইৰেক্ট লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে ডাইৰেক্ট আহিব আৰু ফ্ৰেণ্ডসকলৰ মাজত প্ৰস্তুত এটা ভিডিঅ'টো শ্বেয়াৰ কৰিব। যিকোনো ধৰণৰ আপডেট পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো দবাই ৰাখিব। তো আপোনালোকক এ টু জেড মই দেখাই দিম যে এডমিট কাৰ্ডটো কেনেদৰে ডাউনলোড কৰিব। তো ডি এছ এছ, ডি এম ই, ডি আৰু আয়ুষ আছাম এইবিলাকৰ যিখিনি গ্ৰেড ফ'ৰৰ এক্সাম হয়, এক্সামটো 19 তাৰিখে হ'বলৈ গৈ আছে। তাৰ কাৰণে এডমিট কাৰ্ড কালি 10 তাৰিখে অহাৰ কথা আছিলে, কিন্তু কালি নাহিলে, জাষ্ট আপোনালোকৰ এডমিট কাৰ্ড লিংকটো এক্টিভেট হৈছে। তো ইয়াতে আপোনালোকে চলাই তললৈ আহিব লাগিব। তললৈ আহি পিনি ইয়াতে দেখা পাব গ্ৰেড ফ'ৰ এডমিট কাৰ্ড, ক্লিক হেয়াৰ, আপোনালোকে ক্লিক হেয়াৰত যাব। তো ক্লিক হেয়াৰত যোৱাৰ লগে লগে ইয়াতে আপোনালোকৰ দেখা পাব গোটেইকেইটা ডিপাৰ্টমেণ্টৰ নাম দেখা পাব। তাৰ তলতে দেখা পাব এডমিট কাৰ্ড গ্ৰেড ফ'ৰ পোষ্ট, ইউজাৰ নেম আৰু পাছৱৰ্ড। ইউজাৰ নেম যিটো এপ্লিকেশ্যন নাম্বাৰ হয় সেইটো ইয়াতে বহাই দিব, পাছৱৰ্ডটো যিটো দিছিলে সেইটো বহাব। যদি আপোনালোকে ইউজাৰ নেম পাহৰিলে, পাছৱৰ্ড পাহৰিলে, তেতিয়াহ'লে ডিছক্ৰিপশ্যনত এটা মই ভিডিঅ' দিছোঁ, সেই ভিডিঅ'টো চাই আপোনালোকে ইউজাৰ নেম আৰু পাছৱৰ্ডটো ফৰগট মাৰি মোবাইল নাম্বাৰত পাবলৈ সক্ষম হ'ব। তেতিয়া আপোনালোকক মই ইউজাৰ নেম আৰু পাছৱৰ্ডটো বহাই পিনি লগ ইন কৰি দেখাইছোঁ। তো আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবৰ কাৰণে জাষ্ট ইউজাৰ নেম আৰু পাছৱৰ্ডটো বহাই লগ ইন কৰিব, তাতে এটা আপোনালোকৰ PDF শ্ব' হ'ব আৰু সেইটো ডাউনলোড কৰিব পাৰিব। তো এই এডমিট কাৰ্ডটো মই ডাউনলোড কৰিলোঁ ইতিমধ্যে লগ ইন কৰি। ইয়াতে পোষ্টবিলাকৰ নামবিলাক লিখা থাকিব, আপোনালোকে এইখিনি চাব, পোষ্টবিলাক যিখিনি পোষ্টত এপ্লাই কৰিছিলে সেই পোষ্টখিনিৰ নাম লিখা থাকিব আৰু ইয়াতে আপোনালোকৰ য'ত চেণ্টাৰ পৰিছে সেই চেণ্টাৰ নামটো ইয়াতে আপোনালোকৰ লিখা থাকিব। আৰু ইয়াতে আপোনালোকে লিখা থাকিব যে কি কি নিব লাগিব, ফটো আইডি নিব লাগিব, ব্লেক পেন নিব লাগিব আৰু আপোনালোকৰ নিজৰ পাছপোৰ্ট চাইজৰ ফটো লৈ যাব, কালাৰ ফটো 2টা কপি নিবলৈ কৈছে। আইডেণ্টি কাৰ্ডে, পান কাৰ্ড, ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড যি আছে লৈ যাব, ব্লেক পেন নিব লাগিব। তো এইকেইটা ডিটেইলছ আপোনালোকে লৈ গৈ পিনি যাব লাগিব। আৰু ইয়াতে আপোনালোকৰ 1 ঘণ্টা সময় এক্সামটো দিছে, তেনেকুৱা ধৰণে আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।